তেলচূড়াই ক'ব কেনেকুৱা গেলে, তেলচূড়া আহিব লাগে, তেলচূড়া ফালি পঠাইছেনে? মই ভাল গাম। ইয়াতকৈ তুমি বেছি ভাল গাবা, শুনোৱা। তেলচূড়াই গান গায় বুলি মই আজিহে গম পাইছোঁ। সেলফি লে লে রে লে লে রে লে লে রে সেলফি থরা থরা লে আৰু নাই তার পিছত হে গ সেলফি খন লব না পালুই নহয় সেলফি খন ওয়াকে হে কই থাকিলে আকো গুয়া তেতিয়া সেলফি খন হবো সেলফি লে রে লে লে রে লে লে রে সেলফি থরা থরা লে তেলচূড়া আহি আছে আৰু তেলচূড়াই আজিকালি স্কুলত ইমানেই উৎপাত কৰে, তাৰ ওপৰত তাত ধুনীয়া কাহিনীও আছে, কিছু সময় পিছত তেলচূড়াই ক'ব। কিন্তু এইবাৰ বাহাৰুল নামৰ এটা ভাইটি আছে, আমি বাহাৰুল ইছলাম তেজপুৰৰ পৰা আহিছে, আমি বাহাৰুলক মাতিছোঁ। শাকিল, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ, আকৌ আহিব লাগিব। থেংক ইউ। বাহাৰুলক আপোনালোকৰ বহুতে হয়তো চিনি পায়, আৰু এইজন বাহাৰুলৰ দেউতাকে এসময়ত ইটা ভাটাত কাম কৰিছিলে, তাৰপিছত ইটা ভাটাৰ কাম এৰিলে, নাও চলাই খৰি ধৰে আৰু সেই খৰি বজাৰত বিক্ৰী কৰি যিকেইটা টকা পায় সেই টকাৰে ঘৰখন চলে। কিন্তু তেনেকুৱা এখন ঘৰৰ পৰা আহি আজি বাহাৰুলে আকাশ চুব খুজিছে, আৰু বাহাৰুলৰ মাতষাৰ শুনিলে আপোনালোক তবধ মানিব। আমি এই মুহূৰ্তত মঞ্চ বাহাৰুলক এৰি দিম, কিন্তু তাৰ আগতে মই এজন বিশেষ ব্যক্তিৰ নাম ল'ব লাগিব যিজনে বাহাৰুলক গঢ়ি পিটি আনিছে, বাহাৰুলৰ গুৰু। তেওঁ যদি আছে কাষতে মই অকণ মঞ্চলৈ মাতিছোঁ। নজৰুল ইছলাম যেতিয়া ইটা ভাটাত কাম কৰিছিলে বাহাৰুলৰ পিতৃয়ে, তেতিয়াই বাহাৰুলক আৱিষ্কাৰ কৰিছিলে নজৰুলে, আৰু নজৰুলৰ প্ৰচেষ্টাত আজি বাহাৰুলে ইমানখিনি পালেহি। মই এবাৰ নজৰুলক চিনাকি কৰি দিছোঁ, যিজনৰ বাবে আজি বাহাৰুল আহি ইয়াত থিয় হ'ব পাৰিছে, এটা চাপৰি হ'ব লাগে এনে শিক্ষাগুৰুৰ বাবে। আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু মাইক্ৰফোন বাহাৰুল তোমাক দিছোঁ। শ্ৰদ্ধাৰ শ্ৰোতা দৰ্শক ৰাইজ, প্ৰথমতে মই আপোনালোকলৈ শ্ৰদ্ধা নিবেদন জনাইছোঁ, উদযাপন সমিতিৰ কৰ্মকৰ্তালৈ শ্ৰদ্ধা জনাইছোঁ, আৰু মোৰ সংগীতৰ শিক্ষাগুৰু মহম্মদ নজৰুল ইছলাম ছাৰক শ্ৰদ্ধা জনাইছোঁ, আৰু আচন্তক ঋতুস্মিন ছাৰক শ্ৰদ্ধা জনাইছোঁ, আৰু বাদ্যযন্ত্ৰ বজোৱা শিল্পীসকলকো শ্ৰদ্ধা জনাই মই মোৰ গীতৰ অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ। কচুৰ পাতৰ পানী কৰে তলো মল হৰিলে পা বৰে না এই দেহাৰ ভৰসা